হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই পি চি ডি এডুকেশ্যন ইউটিউব চেনেল ইউ উইল ন' দ্য ডিফাৰেণ্ট এপ্ৰ'চেছ অফ টিচিং ইংলিছ অ'ৰ মেথডছ অফ টিচিং ইংলিছ অ'ৰ এপ্ৰ'চেছ টু লেংগুৱেজ লাৰ্ণিং চ' বন্ধুসকল এইখন ভিডিঅ'ৰ জৰিয়তে আপোনালোকে ভাষা শিক্ষণৰ নীতি বা প্ৰক্ৰিয়া বা পদ্ধতিৰ বিষয়ে জানিব পাৰিব আমি লাষ্ট ভিডিঅ'টোত শিকনৰ বিভিন্ন প্ৰক্ৰিয়াসমূহো আলোচনা কৰা হৈছে সেইখন ভিডিঅ' আছিলে আপোনাৰ পেডাগজিৰ ওপৰত নাইবা বিভিন্ন চাবজেক্টৰ ওপৰত লাষ্ট ভিডিঅ'টো প্ৰযোজ্য হ'ব আজি যিটো ভিডিঅ' হ'ব এইখন ভিডিঅ' অকল লেংগুৱেজৰ ক্ষেত্ৰত অৰ্থাৎ ইংলিছ আৰু এছামিছৰ ক্ষেত্ৰত এইখিনি প্ৰযোজ্য হ'ব ছ' বন্ধুসকল আপোনালোকে ভিডিঅ'খন সম্পূৰ্ণকৈ চাব তেতিয়াহ'লে গোটেইখিনি বস্তুৱে সামৰি বুজি পাব ভিডিঅ'বোৰ নিশ্চয় যথেষ্ট ডাঙৰ হ'ব কিয়নো একেটা ভিডিঅ'ত ইমানবোৰ বস্তু আলোচনা কৰা হয় গতিকে ভিডিঅ'টো ডাঙৰ হোৱাটো স্বাভাৱিক চ' বন্ধুসকল সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'খন আৰম্ভ কৰোঁ ব'লা চ' আপোনালোকে নিশ্চয় দেখা পাইছে স্ক্ৰীণত যে মেথডছ অফ টিচিং ইংলিছ অৰ্থাৎ ইংৰাজী শিক্ষণৰ বিভিন্ন পদ্ধতিসমূহ মেথডছ এণ্ড এপ্ৰ'চেছ বহুত আৰু এপ্ৰক্সিমেটলি ছেম চ' ভাষা শিক্ষণৰ নীতি আৰু প্ৰক্ৰিয়া বা পদ্ধতি ইয়াত কিছুমান নীতি বা পদ্ধতি দিয়া হৈছে বিভিন্ন পদ্ধতিসমূহৰ ভিতৰত ইয়াত কিছুমান পদ্ধতি তুলি ধৰা হৈছে যেনেকুৱা গ্ৰামাৰ ট্ৰাঞ্চলেচন মেথডৰ ট্ৰেডিশ্যনেল মেথডৰ ক্লাছিকেল মেথডৰ অ'ল্ড মেথড এইখিনি সকলোখিনি নাম আপোনালোকে মনত ৰাখিব যিকোনো এটা ইয়াৰ ভিতৰত আহিব পাৰে আৰু দুই নম্বৰ মেথডটো আছিল আপোনালোকৰ ডাইৰেক্ট মেথড অ'ৰ নেচাৰেল মেথড তিনি নম্বৰটো আছিল আপোনালোকৰ বায়'লিংগুৱেল মেথড চাৰি নম্বৰটো আছিল অডিঅ' লিংগুৱেল মেথডৰ আৰ্মি মেথড দেন পাঁচ নম্বৰটো হ'ল লেংগুৱেজ ইমাৰচন মেথড ছয় নম্বৰটো হ'ল চি আৰ টি এপ্ৰ'চ বা কমিউনিকেটিভ লেংগুৱেজ টিচিং এপ্ৰ'চ অৰ কমিউনিকেটিভ এপ্ৰ'চ আৰু ইয়াত কিছুমান এইটো কেতিয়াবা আপোনাৰ চি এল টি এপ্ৰ'চ হওক কেতিয়াবা চি এল টি মেথড বুলিও কোৱা হয় কেতিয়াবা চি এল টি এপ্ৰ'চ বুলিও কোৱা হয় আগৰ পাঁচ নম্বৰ এই পাঁচটা আছিল আপোনালোকৰ মেথড আৰু এইখিনি আপোনালোকৰ তলৰখিনি হ'ব মে আপোনালোকৰ এপ্ৰ'চ যেনেকুৱা চি এল টি এপ্ৰ'চ তাৰপিছত ষ্ট্ৰাকচাৰেল এপ্ৰ'চ তাৰপিছত চিচুৱেশ্যনেল এপ্ৰ'চ তাৰপিছত ইলেক্ট্ৰিক এপ্ৰ'চ ইয়াক আৰু এটা নামেৰে জনা যায় ইলেক্ট্ৰিজম এপ্ৰ'চ তাৰপিছত আহিল নেচাৰেল এপ্ৰ'চ তাৰপিছত আহিল কনষ্ট্ৰাক্টিভিষ্ট এপ্ৰ'চ আৰু ইয়াত আৰু দুটা দিয়া হৈছে যে ট'টাল ফিজিকেল ৰেচপন্স এপ্ৰ'চ বা থিয়ৰী যি কয় বা মেথড নাইবা চন চেণ্ডউইচ এপ্ৰ'চ এই তেৰটা বিভিন্ন এপ্ৰ'চ আছে বা মেথড আছে এইখিনিৰ জৰিয়তে শিক্ষকে ছাত্ৰ ছাত্ৰীবোৰক শিকায় ভাষা এটা শিকায় অৰ্থাৎ টাৰ্গেট লেংগুৱেজ শিকায় নিশ্চয় কথাখিনি বুজি পাইছে আমি এতিয়া ডিটেইলছ এটা এটাকৈ গোটেইখিনি বস্তু আলোচনা কৰিবলৈ যত্ন কৰোঁ আহা প্ৰথমতে দিয়া হৈছে গ্ৰামাৰ ট্ৰাঞ্চলেশ্যন মেথড মই বস্তুখিনি ইমান ডিটেইলছত নাযাম আপোনালোকে চাই ল'ব যিখিনি এমফেচাইজ দিব লাগে জোৰ দিব লাগে যিখিনি সেইখিনি বস্তু মই আপোনালোকক জনাই যাম ইট ইজ এ ডিডাক্টিভ মেথড গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথড ইজ এ ডিডাক্টিভ মেথড ডিডাক্টিভ মেথডত কি কৰা হয় প্ৰথমতে ৰোল লোৱা হয় তাৰপিছত এক্সাম্পল লৈ লোৱা হয় এণ্ড টাৰ্গেট লেংগুৱেজ ট্ৰাঞ্চলেটেড ইন টু মাদাৰ টাং অ'ৰ ইয়াৰ নেটিভ টং অ' ইয়াৰ নেটিভ লেংগুৱেজ নিশ্চয় কথাখিনি বুজি পাইছে ইংৰাজীখিনি আমি যে শিকোৱাই আছোঁ এইটো কি পদ্ধতিত শিকোৱাই আছোঁ তেনেহ'লে গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথডত কিয়নো ইংৰাজীখিনি কৈ কৈ আমি কি কৰোঁ তাৰপিছত অসমীয়া ট্ৰাঞ্চলেশ্যন কৰিবলৈ যত্ন কৰোঁ ফ'কাছ অন ৰুলচ কিহৰ ওপৰত ভিত্তি কৰা হয় ৰুলচৰ ওপৰত ভিত্তি ৰিটাৰ্ণ টেষ্ট এণ্ড কম্প্ৰিহেনশ্যন ৰিটাৰ্ণ টেষ্টটোৰ ইমান কথা নাহে কম্প্ৰিহেনশ্যন মানে বৰ শক্তি তাৰপিছত গ্ৰামাৰ ইজ ট ডিডাক্টিভলি অৰ্থাৎ ৰোল টু একজাম্পল নিশ্চয় কথাখিনি বুজি পাইছে ইয়াত লিচিচেনিং এণ্ড স্পিকিঙৰ স্কিলটো ইমান ডেভলপ নহয় গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথডত তাৰপিছত কৈছে লাৰ্ণাৰ্ছ গেট বৰিং ইজিলি আৰু ছাত্ৰ ছাত্ৰী বোলে সোনকালে এইটো পদ্ধতিত কি হয় বৰিং হৈ যায় দে আৰ আৰ্ক্স টু মেম'ৰাইজ ইহঁতক মুখস্থ কৰিবলৈ দিয়া হয় দিছ মেথড ইজ চেণ্টেন্স বেচ ইনষ্টেট অফ ডিছক'ৰ্চ বেচ তাৰমানে এইটো চেণ্টেঞ্চৰ ওপৰত ভিত্তি কৰি এই মেথডটো ব্যৱহাৰ কৰা হয় কিন্তু ডিচক'ৰ্চ অৰ্থাৎ কথোপকথনৰ ওপৰত ইয়াৰ কোনো গুৰুত্ব দিয়া নহয় একুৰেচি ইজ এমফেচিছ যেতিয়া আপুনি ষ্ট্ৰাকচাৰেলি বস্তুখিনি শিকিব তেতিয়া তেনেহ'লে কি হ'ব একোৰেচিটো এমফেচাইজ হ'ব অৰ্থাৎ সঠিক প্ৰামাণিকৰ ওপৰত কি দিয়া হ'ব জোৰ দিয়া হ'ব দেন আপোনালোকৰ আহিল ডাইৰেক্ট মেথড ডাইৰেক্ট মেথডক কেতিয়াবা কেতিয়াবা নেচাৰেল মেথড বুলিয়ে কোৱা হয় প্ৰকৃতিৰ যোনটো প্ৰাকৃতিক মেথড আছে পদ্ধতি আছে টাৰ্গেট লেংগুৱেজ ইজ ষ্টট ইন দ্য চেম লেংগুৱেজ তাৰমানে আমি ইংৰাজী শিকি আছোঁ ইংৰাজীতে কথা পাতিব লাগিব কোনো ধৰণৰ মাদাৰ টাং আমি ব্যৱহাৰ কৰিব নোৱাৰিম কোনো ট্ৰাঞ্চলেশ্যন মেথড ব্যৱহাৰ কৰিব নোৱাৰিম নেচাৰেল মেথড অফ টিচিঙে টাৰ্গেট লেংগুৱেজ আমি প্ৰ প্ৰাকৃতিকভাৱে টাৰ্গেট লেংগুৱেজটো শিকিবলৈ যত্ন কৰিম ডাইৰেক্ট মেথড ইজ ষ্টট বাই ইণ্ডাকটিভলি অৰ্থাৎ কি হয় উদাহৰণৰ পৰা আমি ৰুল লৈ গতি কৰিম প্ৰথমতে উদাহৰণ দি শিকিম তাৰপিছত ৰোল লৈ যাম ইট ইজ কিন্তু মন' লিংগুৱেল মেথড অৰ্থাৎ অনলি চিংগেল লেংগুৱেজ ইজ ইউজ দেট ইজ টাৰ্গেট লেংগুৱেজ ডেট মিনছ এয়াৰ টু অল ক্লাছৰুম ইনষ্ট্ৰাকশ্যন আৰ টু বি গিভেন ইন দ্য টাৰ্গেট লেংগুৱেজ সকলোবোৰ ইনষ্ট্ৰাকশ্যন কিহত দিয়া হয় ইংলিছত দিয়া হয় অ' টাৰ্গেট লেংগুৱেজত দিয়া হয় তাৰপিছত আৰু কেইটামান পইণ্ট লিখা আছে স্পিকিং এণ্ড লিচেনিং আৰ অলছ' ট প্ৰনাউনচিয়েচন গেটছ ইম্পৰ্টেঞ্চ স্পিকিং আৰু লিচেনিংটোৰ ওপৰত গুৰুত্ব দিয়া হয় ডাইৰেক্ট মেথডত আৰু প্ৰনাওঞ্চিয়েচন গেটছ ইম্পৰ্টেঞ্চ প্ৰনাউনচিয়েচনৰ ওপৰত গুৰুত্ব দিয়া হয় দ্য চিলেবাছ ইজ বেছ অন ছিচুৱেশ্যন আৰু টপিক যিকোনো এটা বস্তু দি কিনি এইখিনি ইংৰাজীত ক'ব লাগিব গোটেইখিনি ইংৰাজীত ডিটেইলছ ইংৰাজীত ক'ব লাগিব নট মেৰিলিয়ন লিংগুৱেষ্টিক ষ্ট্ৰাকচাৰ্ছ চাহিত ষ্ট্ৰাকচাৰৰ ওপৰত নহয় এইটো কি হ'ব আপোনাৰ ছিচুৱেশ্যন টাইপ হ'ব অৰ্থাৎ টপিক টাইপ হ'ব ব'থ স্প'কেন স্কিলছ এণ্ড ৰি ৰাইটিং স্কিলছ আৰ টেষ্টেড ইয়াত দুটাই টেষ্ট কৰা হয় প্ৰথমতে ডাইৰেক্ট মেথডত কি হয় স্পিকিং স্কিলটো বাঢ়ি যায় তাৰপিছত এইখিনি আকৌ ৰিটাৰ্ণ টাইপত লিখিব লাগে অৰ্থাৎ লিখিখিনি অভ্যাস কৰিব লাগে দেন আহিল আপোনালোকৰ তিনি নম্বৰত বাইলিংগুৱেল মেথড বাইলিংগুৱেল মানে আপোনালোকে বুজি পাইছে যে দুটা লে লেংগুৱেজ আপুনি ব্যৱহাৰ কৰিব পাৰিব টাৰ্গেট লেংগুৱেজ ইজ টট উইথ দ্য হেল্প অফ লাৰ্ণাৰ্ছ মাদাৰ টং মাদাৰ টঙৰ সহায়ত কি কৰা হয় বায়'ংগিয়েল পদ্ধতিত শিকোৱা হয় ইট ইজ গিভেন বাই চি জে ডটছন এইটো মনত ৰাখিব যে বায়'ংগিয়েল মেথডটো কোনে দিছিল চি জে ডটছন বেলেঞ্চ বিটুইন স্প'কেন এণ্ড ৰিটেইল লেংগুৱেজ আৰু ইয়াত এটা প্ৰশ্ন বনাই দিব পাৰে কোনে কৈছিল যে কথিত আৰু লিখিত ভাষাক কিন্তু বেলেঞ্চ ৰূপে এটা সজাব পাৰি এইটো চি জে ডট ডটচনে কৈছিল ইনিচিয়েলি মাদাৰ টং ইউজ লেটাৰ অন এইট ইজনে ৰিডিউজ প্ৰথম অৱস্থাত বায়'লিংগুৱেল পদ্ধতিত মাদাৰ টং ব্যৱহাৰ কৰা হয় মাতৃভাষা ব্যৱহাৰ কৰা হয় আৰু লাহে লাহে মাতৃভাষাৰ প্ৰকোপটো বা প্ৰভাৱটো কমাই দিয়া হয় আৰু শেষত একেবাৰে মাতৃভাষা কোৱা নহয় অকল ইংৰাজীতে কথা পতা হয় বা টাৰ্গেট লেংগুৱেজত কথা পতা হয় লাষ্টলি কমিউনিকেটিভ অনলি থ্ৰ' টাৰ্গেট লেংগুৱেজ নিশ্চয় কথাখিনি বুজি পাইছে দেন আপোনালোকৰ আহিল অডিঅ' লিংগুৱেল মেথড অডিঅ' লিংগুৱেল মেথড ইজ অলছ' কল অৰাল বেষ্ট এপ্ৰ'চ দি পাৰ্পজ অফ লেংগুৱেজ লাৰ্ণিং ইজ লাৰ্ণ হাউ টু কমিউনিকেট ইজ ডেট লেংগুৱেজ অফ অডিঅ' লেংগুৱেজ মেথডত কি হয় আপুনি কেনেকৈ ভাষা এটা শিকিব আৰু কেনেকৈ এইখিনি কমিউনিকেট কৰিব এইটোৰ ওপৰত গুৰুত্ব দিয়া হয় পেটাৰ্ণ প্ৰেক্টিচ হেল্পছ দ্য ষ্টুডেণ্টছ টু ফৰ্ম হেবিটছ হুইচ এনেভল দ্য ষ্টুডেণ্টছ টু ইউজ দ্য পেটাৰ্ণ কিছুমান পেটাৰ্ণ দিয়া থাকে সেই পেটাৰ্ণত কি কৰা হয় আমি লেংগুৱেজখিনি শিকোঁ তাৰপাছত কৈছে ফৰ লাৰ্ণিং এড ফৰেন লেংগুৱেজ হুই ডু নট হেভ টু মেমৰাইজ দ্য ৰোল অফ গ্ৰামাৰ অৰিয় লেংগুৱেল মেথডত আমি কি কৰোঁ যে যে ফৰেন লাৰ্ণিং অফ ফৰেন লেংগুৱেজ ফৰেন লেংগুৱেজ এটা শিকিবলৈ আমি গ্ৰামাৰ ৰুল ফ'ল' বা মুখস্থ নকৰোঁ ইট ইজ অলছ' কল আৰ্মি মেথড আৰু এইটো কি কৰা হয় আৰ্মি মেথড বুলিয়ে কোৱা হয় হেয়াৰ ফ'কাছ অন ছাউণ্ডছ এণ্ড চেণ্টেন্স অৰাল প্ৰনাউনচিয়েচন এণ্ড অলছ' ৰিপিটেশ্যন এইখিনি কথা মনত ৰাখিব হেয়াৰ ফ'কাছ অন ছাউণ্ডছ এণ্ড চেণ্টেন্স এণ্ড অৰাল প্ৰনাউনচিয়েচন এণ্ড অলছ' ৰিপিটেশ্যন তাৰমানে প্ৰেক্টিচন প্ৰনাউন্সিয়েচন আৰু প্ৰনাউঞ্চিয়েচনৰ ওপৰত কি কৰা হয় প্ৰেক্টিচ কৰা হয় আৰ্মি অডিঅ' লিংগুৱেল মেথড ইচ ই চৰ্চকল আৰ্মি মেথড তাৰমানে সৈনিকবিলাকে কি কৰে এইটো পদ্ধতি ধৰা আমাৰ ভাৰতবৰ্ষৰ সৈনিকে চীনত গৈছে চীন দেশত গৈছে চীন দেশত কিবা কাৰণত তেখেতৰ ভাষা শিকিব লগা হৈছে তেতিয়া কিছুমান চীনা সৈন্যই কি কৰিব ভাৰতীয় সৈন্যবিলাকক আৰ্মী লেংগুৱেজত আৰ্মি মেথডৰ সহায়ত চীনা ভাষা শিকিবলৈ যত্ন কৰিব প্ৰথমতে যোনে চীনা ভাষা জানিব সি প্ৰথমতে ক'ব আৰু এইখিনি বস্তু আকৌ ৰিপিট কৰিব বাকী সৈন্যবোৰে সৈন্যবিলাকে নিশ্চয় কথাখিনি বুজি পাইছে এইটোকে কয় অডিঅ' লিংগুৱেল মেথড প্ৰথমে শুনি শুনিখিনি শুনি শুনি আকৌ এইখিনি বস্তু ৰিপিট কৰিব লাগে প্ৰনাউন্সিয়েচন কৰিব লাগে নিশ্চয় কথাখিনি বুজি পাইছে ইয়াত এটা বস্তু লিখা আছে ম'ষ্ট অডিঅ' লিংগুৱেল মেটেৰিয়েলছ আৰ ডিজাইন টু হেল্প লাৰ্ণাৰ ডেভলপ ই আৰ লিচেনিং এণ্ড স্পিকিং ইংলিছ মষ্ট অডিঅ' লিংগুৱেল মেটেৰিয়েলছ কিছুমান অডিঅ' লিংগুৱেল মেটেৰিয়েলছ আছে এইবোৰ কি কৰা হয় ডিজাইন কৰা হৈছে টু হেল্প দ্য লাৰ্ণাৰ ডেভলপ দে আৰ লিচেনিং এণ্ড স্পিকিং কেনেকৈ শুনিব পাৰে অতি সোনকালে আৰু কেনেকৈ কথা পাতিব পাৰে এই বিষয়ৰ ওপৰত ভিত্তি কৰি অডিঅ' লিংগুৱেল মেথডটো প্ৰস্তুত কৰা হৈছে তাৰপিছত আহিল আপোনালোকৰ লেংগুৱেজ চিমাৰচন মেথড লেংগুৱেজ ইমাৰচন তাৰমানে লেংগুৱেজৰ ভিতৰত সোমাই যাব লাগিব আপোনাৰ যোনটো টাৰ্গেট লেংগুৱেজ সেই লেংগুৱেজতে শিকিব লাগিব লাৰ্ণিং বা ইমাৰচন মিনছ ডেট দ্য চিলড্ৰেন আৰ ইমাৰ্চ ইন এই লেংগুৱেজ বা তাৰমানে একেটা লেংগুৱেজে ক'ব লাগিব দে হিয়াৰ শুনিব স্পিক কথা পাতিব এয়াৰ লাৰ্ণ শিকিব দ্য লেংগুৱেজ ইন অথেণ্টিক এভ্ৰিডে কণ্টেক্ট এণ্ড এক্সপেৰিয়েঞ্চ ইট ইজ দেয়াৰ ফেমিলিয়াৰ ছাৰাউণ্ডিং চাৰিওফালৰ পৰিৱেশৰ ওপৰত অৰ্থাৎ নেটিভ পৰিৱেশত থাকিব ইংৰা এটাই ইংৰাজী পৰিৱেশত থাকিব থাকিখিনি কি কৰিব সেইটো লেংগুৱেজৰ ভিতৰত গোটেইখিনি ছাৰাউণ্ডিঙৰ বস্তুখিনি সকলোবোৰ বস্তু কিহত জানিবলৈ চেষ্টা কৰিব টাৰ্গেট লেংগুৱেজত জানিবলৈ চেষ্টা কৰিব দে লাৰ্ণ দ্য টাৰ্গেট লেংগুৱেজ হেজ লাইক দেয়াৰ মাদাৰ টং আৰু একেবাৰে মাতৃভাষাৰ নিচিনাকৈ এখেতে শিকিব এইটোকে কয় লেংগুৱেজ এমাৰচন মেথড একেবাৰে লেংগুৱেজত এইটো পৰিৱেশতে থাকিব যোনটো লেংগুৱেজ শিকিব এইটো পৰিৱেশতে তেওঁক ৰাখা হ'ব আৰু সেইদৰে তেওঁ এইটো লেংগুৱেজৰ কথা কৈ কৈ শেকত শিকিব পাৰিব দেন আহিল ম'ষ্ট ইম্পৰ্টেণ্ট লেংগুৱেজ টিচিং কমিউনিকেটিভ লেংগুৱেজ টিচিং অৰ্থাৎ সংক্ষেপে কি কৰা হয় এব্ৰিভিয়েচন চি এল টি বুলি লিখা হয় ইট শ্বুড বি টৰ্ট বাই ইণ্টিগ্ৰেটেড মেনাৰ্ড অৰ্থাৎ এ এল এছ এ ডাব্লিউ নিশ্চয় কথাখিনি বুজি পাইছে যে শিশু এটা কমিউনিকেট লেংগুৱেজত যদি শিকায় তেনেহ'লে প্ৰথমতে লিচেনিং কৰিব তাৰপিছত স্পিকিং তাৰপিছত ৰিডিং দেন ৰাইটিং ইণ্টিগ্ৰেটেড মেনাৰ তাৰমানে পাৰস্পৰিক মানে এটাৰ ওপৰত আন্তঃ নিৰ্ভৰ কৰিখিনি শিকোৱা হয় ইংলিছ ইজ ট বাই ফাংচনেল গ্ৰামাৰ বেচিছ ডেট ইজ বাই টেক্স অৰ্থাৎ মেইনবুক যোনটো আছে মেইনবুকৰ ভাষাৰ কিন্তু জৰিয়তে ফাংশ্যনাল গ্ৰামাৰখিনিক শিকোৱা হয় কোনটোত কোনখিনি গ্ৰামাৰ আছে এই হিচাপত আপোনাৰ পোগ্ৰাফ বেচিছ এইখিনি শিকোৱা হয় ফাংচনেল গ্ৰামাৰ এইটো কিন্তু পৰীক্ষাত আহিব পাৰে ইংলিছ ইজ ট বাই বেচ গ্ৰামাৰ বেচিছ বাই টেক্স হা ফাংচনেল গ্ৰামাৰ টাইপ আজি এইটো আৰু বেষ্ট ইম্পৰ্টেণ্ট মেথড হয় টিচিং লাৰ্ণিঙৰ কাৰণে বুজি পাইছে তাৰপিছত বেষ্ট মেথড ফৰ টিচিং লেংগুৱেজ কিবা বস্তু শিকাৰ কাৰণে এইটো হয় বেষ্ট লেংগুৱেজ চি এল টি চফ এণ্ড কনচিডাৰ টেচ এন এপ্ৰ'চ ৰেডাৰ দেন এ মেথড এইটো কেতিয়াবা কেতিয়াবা এপ্ৰ'চ বুলি কোৱা হয় কিন্তু মেথড বুলি সিমান কোৱা নহয় দ্য গ'ল অফ লাৰ্ণিং দ্য টাৰ্গেট লেংগুৱেজ ইজ টু কমিউনিকেট ইজ দেট লেংগুৱেজ তাৰমানে দ্য গ'ল অফ সিখনৰ মূল উদ্দেশ্য কি দ্য টাৰ্গেট লেংগুৱেজ যোনটো আমাৰ টাৰ্গেট লেংগুৱেজ আছে এইখিনি শিকিব লগা ইয়াৰ ইয়াৰ জৰিয়তে কি কৰিব লাগিব আমি এইটো ভাষাতে কমিউনিকেট কেনেকৈ কৰিব পাৰিম এইটো ইয়াৰ উদ্দেশ্য আছিল কমিউনিকেটিভ লেংগুৱেজ টিচিং তাৰপিছত চি এল টি মেক্স দ্য ইউজ অফ অথেণ্টিক মেটেৰিয়েল চ' দেট দ্য ষ্টুডেণ্টছ কেন লাৰ্ণ দ্য টাৰ্গেট লেংগুৱেজ এছ ইট ইউজড ইন ৰিয়েল লাইফ চিচুৱেশ্যন যোনটো আপোনাৰ সন্মুখত আহিব এইটো বস্তুৰ ওপৰত ভিত্তি কৰি আপুনি কমিউনিকেট কৰিব লাগিব ইন ইংলিছ দ্য এমফেচিছ ইজ নট অনুৰেচি বাট অন ফ্লুৱেঞ্চি কেন এচেপ্টেবিলিটি এইটো মনত ৰাখিব এই পইণ্টত দ্য এমফেচিছ ইজ নট একোৰেচিৰ ওপৰত ইমান গুৰুত্ব দিয়া নহয় চি এল টিত কিন্তু ফ্লুৱেঞ্চি আৰু এচেপ্টেবিলিটি কিমান ক'ব পাৰিছে আপুনি ভাষাটো এইটোৰ ওপৰত গুৰুত্ব দিয়া হ'ব আৰু কিমান স্পীডত ক'ব পাৰিছে মেম'ৰাইজেচন ইজ নট এনকাৰেজ আৰু ইয়াত মেম'ৰাইজেচনৰ কথা কোনো নাহে এই বস্তুটো অলপ অলপ জানি ৰাখিব চি চি এল এইটো কমিউনিটিৰ লেংগুৱেজ লাৰ্ণিং চি চি এল ৱাজ ডেভলপ বাই চি এ চৰণ এণ্ড হিজ এছ'চিয়েটছ মনত ৰাখিব এইটো চি চি এল টেকনিক ইউলং টু এ লাৰ্জাৰ ছেট অফ ফৰেন লেংগুৱেজ টিচিং প্ৰেক্টিচেছ পপুলাৰলি ডেছক্ৰাইব এ চিমিষ্টিক টেকনিকছ মানে মানুহে যেনেকৈ শিকে ঠিক তেনেকুৱা ধৰণৰ আপুনি ভাষাটোৱে শিকিব চি চি এল ইণ্টাৰেকশ্যন আৰ অফ টু টাইপছ দুই ধৰণৰ হয় ইণ্টাৰেকশ্যন বিটুইন লাৰ্ণাৰ্চ এণ্ড ইণ্টাৰেকশ্যন বিটুইন লাৰ্ণাৰ্ছ এণ্ড নোৱাৰ্ছ এইখিনি জানি ৰাখিব ইমান ইম্পৰ্টেণ্ট নহয় দেন আহিল আপোনালোকৰ ষ্ট্ৰাকচাৰেল এপ্ৰ'চ এইটো কিন্তু ইম্পৰ্টেণ্ট আছে ষ্ট্ৰাকচাৰ যে ইংৰাজী কেনেকৈ হয় ষ্ট্ৰাকচাৰৰ ওপৰত ভিত্তি কৰি এইখিনি শিকোৱা হয় লাৰ্ণাৰ্ছ আৰ ট বা ষ্ট্ৰাকচাৰ কিন্তু শিক্ষক ছাত্ৰ ছাত্ৰীক কেনেকৈ ষ্ট্ৰাকচাৰৰ জৰিয়তে শিকোৱা হয় টু ছেভেণ্টি ফাইভ ষ্ট্ৰাকচাৰ এণ্ড থ্ৰী থাউজেণ্ড ভকৱাল্লী শ্বুড বি লাৰ্ণ ইন একাডেমিক চেচন তাৰমানে স্কুলত পঢ়াৰ সময়ত কি কৰিব লাগিব দুইশ পঁচাত্তৰটা ষ্ট্ৰাকচাৰ আৰু থ্ৰী থাউজেণ্ড ভকৱানলী অৰ্থাৎ মিনিং জানিব লাগিব যেনেকুৱা ৰাম কিল দ্য টাইগাৰ ৰাম ছাবজেক্ট ইল ভাৰ্ক তাৰপিছত অবজেক্ট ইট ইজ ইজি ফ'ৰ টিচাৰ্ছ আৰু এইটো শিক্ষকৰ কাৰণে খুব ইজি হয় ইট ইজ বৰিং ফৰ ষ্টুডেণ্টছ এইটো ষ্টুডেণ্টৰ কাৰণে বৰিং হয় এইটো বস্তু মনত ৰাখিব প্ৰথমতে চেণ্টেন্স আহিব তাৰপিছত চেণ্টেন্স পেটাৰ্ণটো অৰ্থাৎ ষ্ট্ৰাকচাৰটো তাৰপিছত গ্ৰেডেড হ'ব তাৰপিছত ষ্ট্ৰাকচাৰ হ'ব আৰু এইটো কোনটো হ'ব ষ্ট্ৰাকচাৰেল এপ্ৰ'চ হ'ব এইখিনি বস্তু কেতিয়াবা পৰীক্ষাত আহি যায় গতিকে এইটো মনত ৰাখিব যে প্ৰথমতে চেণ্টেন্স তাৰপিছত পেটাৰ্ণ তাৰপিছত গ্ৰেজে গ্ৰেডেড হ'ব তাৰপিছত ষ্ট্ৰাকচাৰ হ'ব যে এইটো কোনটো পদ্ধতি ব্যৱহাৰ কৰা হয় ষ্ট্ৰাকচাৰেল এপ্ৰ'চ নিশ্চয় কথাখিনি বুজি পাইছে তাৰপিছত আহিল আপোনালোকৰ ছিচুৱেশ্যনেল এপ্ৰ'চ আৰু চিচুৱেশ্যনেল লেংগুৱেজ টিচিং অৰাল এপ্ৰ'চ আৰু এইটোক অৰাল এপ্ৰ'চ বুলি কোৱা হয় ইংলিছ ইজটো ষ্টুডেণ্ট বাই গিভিং ভেৰিয়াছ চিচুৱেশ্যন বিভিন্ন ধৰণৰ পৰিস্থিতি দিয়া হয় পৰিৱেশ দিয়া হয় ফ'কাছ অন লিচেনিং এণ্ড স্পিকিং অৰ্থাৎ শুনা আৰু কোৱাৰ ওপৰত এইটো গুৰুত্ব দিয়া হয় গ্ৰামাৰ ইজ টট ইণ্ডিভিজুৱেলি গ্ৰামেটিকেল আইটেমছ আৰ গ্ৰেডেট এণ্ড টট আৰু ইয়াতো গ্ৰেডেটৰ কথাটো আহি গৈছে কিন্তু প্ৰত্যেককে বেলেগকৈ গ্ৰামাৰ শিকোৱা হয় চিচুৱেচনেল এপ্ৰ'চেছ গ্ৰামাটিকেল গ্ৰামেটিকেল আইটেমছ আৰ গ্ৰেডেট এণ্ড টট গ্ৰামেটিকেল আইটেমবোৰ কি হয় পঢ়া শুনানে গ্ৰেডেট কৰা হয় ভাগ ভাগ কৰা হয় দেন শিকোৱা হয় টাৰ্গেট লেংগুৱেজ ইজ দ্য ক্লাছৰুম লেংগুৱেজ আৰু টাৰ্গেট লেংগুৱেজটোৱে কি হ'ব ক্লাছৰুম লেংগুৱেজ হ'ব এইট ফ্ল' চে এল এছ আৰ ডাব্লিউ বাৰ্ট দ্য স্কিলচ আৰ এপ্ৰ'চ দেন তাৰপিছত ই আছে লেংগুৱেজ টিচিং বিগিনচ উইথ অৰাল অ'ৰাল ফৰ্ম ৰিটাৰ্ণ ফৰ্ম ইজ প্ৰেজেণ্টেড অনলি আফটাৰ দ্য অৰাল ফৰ্ম যে প্ৰথমতে অৰাল ফৰ্মত কি কৰা হয় লেংগুৱেজ শুকোৱা শিকোৱা হয় তাৰপিছত এইখিনি লিখিব লাগে এডভানটেজটো কি আছিল ষ্টেজ চিচুৱেশ্যনেল এপ্ৰ'চৰ ইট ইজ বি ইট ইজ ইউজ বাই গিভিং ৰিয়েল লাইফ চিচুৱেশ্যন দিয়া হয় ইণ্টাৰেকশ্যন উইথ ৰিয়েল লাইফ আৰু বাস্তৱ জীৱনৰ লগত কি হয় কথোপকথন হয় পৰিচয় হয় ডিচএডভানটেজ ৰিডিং এণ্ড ৰাইটিং নট ইউজ ইয়াত ৰিডিং আৰু ৰাইটিঙৰ কথা কোৱা নহয় এইটো বস্তু ইম্পৰ্টেণ্ট আপোনালোকে লক্ষ্য কৰিব যে ইলেক্ট্ৰিক এপ্ৰ'চ বা ইলেকট্ৰিচিয় ইলেক্ট্ৰিজিম এপ্ৰ'চ সকলো এপ্ৰ'চ মিহলি কৰি যেতিয়া পঢ়োৱা হয় তেতিয়াই তাকে ইলেক্ট্ৰিক এপ্ৰ'চ বুলি কোৱা হয় এপ্ৰ'প্ৰিয়েট ষ্ট্ৰেটাৰ্জিছ ফ্ৰম দ্য ভেৰিয়াছ টিচিং এপ্ৰ'চেছ বেষ্ট মেথড অফ টিচিং ইয়াত এইটো বস্তু আপোনালোকে মনোযোগ দিব যে এইটো বেষ্ট মেথড অফ টিচিং বুলি কোৱা হয় যদি ইলেক্ট্ৰিক এপ্ৰ'চ নাথাকে চি এল টি থাকে তেনেহ'লে চি এল টি ঠিক কৰিব আৰু চি এল টি আৰু আপোনাৰ ইলেক্ট্ৰিক এপ্ৰ'চ যদি থাকে তেনেহ'লে আপোনালোকে এই ইলেক্ট্ৰিক এপ্ৰ'চটো ঠিক কৰিব এইটো কথা মনত ৰাখিব কিন্তু যে চবতকৈ বেষ্ট টেকনিকটো হ'ল আপোনাৰ চি এল টি অৰ্থাৎ কমিউনিকেটিভ লেংগুৱেজ টিচিং আৰু এইটো এটা বহুত বেষ্ট মেথড হয় ফৰ টিচিং ইলেক্ট্ৰিক এপ্ৰ'চ ইলেক্ট্ৰিক এপ্ৰ'চ ডিফাৰেণ্ট টিচিং মেথডছ আৰ ব্ৰড এণ্ড এডাপটেড টু চুইট দ্য ৰিকুৱাৰমেণ্ট অফ দ্য লাৰ্ণাৰ্ছ ইট ব্ৰেকছ দ্য মনটনি অফ দ্য ক্লাছ এতিয়া কথা হ'ল ইয়াত কৈছে যে আপুনি ইংৰাজী পঢ়াই আছে কেতিয়াবা ইণ্ডাক্টিভ ইউজ কৰিব কেতিয়াবা ডিডাক্টিভ ইউজ কৰিব কেতিয়াবা গ্ৰামাৰ ট্ৰাঞ্চলেচন মেথড ইউজ কৰিব যোনটো পৰিৱেশত যেনেকুৱা ধৰণৰ পঢ়াব লাগে ঠিক তেনেকুৱা ধৰণৰ আপোনাৰ মেথডটো লৈখিনি এইটো পদ্ধতিতে শিকোৱা হয় ইয়াকে ইলেক্ট্ৰিক এপ্ৰ'চ বুলি কোৱা হয় এইটো কথা মনত ৰাখিব আৰু ইয়াত কৈছে ইট ব্ৰেকছ দ্য মনটনিং অফ দ্য ক্লাছ আৰু ইয়াত ক্লাছৰ একেটা ধৰণে শিকোৱা নহয় গতিকে মন'টনিটো কি হয় ব্ৰেক হয় নিশ্চয় কথাখিনি বুজি পাইছে তাৰপিছত আহিল আপোনালোকৰ নেচাৰেল এপ্ৰোচ নেচাৰেল এপ্ৰ'চ অৰ্থাৎ দি নেচাৰেল এপ্ৰ'চ ইজ এ মেথড অফ লেংগুৱেজ টিচিং ডেভেলপ বাই ষ্টেফেন ক্ৰিয়েচন এইটো কথা মনত ৰাখিব এণ্ড ট্ৰেচিটেৰল যে নেচাৰেল এপ্ৰ'চটো কোনে আৱিষ্কাৰ কৰিছিল ষ্টেফেন ক্ৰিয়েচন এণ্ড ট্ৰেচিটেৰল লেংগুৱেজ ইজ পুড ইন টু নট ফ'ৰ্চ বাট এলট টু এম আৰ স্পটেনিয়াছলি আপোনাৰ ষ্টুডেণ্টছ হেপ এটেণ্ড এটেণ্ডেড টু লাৰ্জ এমাউণ্ট অফ কম্প্ৰিহেঞ্চিভ লেংগুৱেজ ইনপুট তাৰমানে নেচাৰেল এপ্ৰ'চটো কি হয় লেংগুৱেজ ইজ পু ট ইট নট ফ'ৰ্চ আপোনাক সিমান লেংগুৱেজ দিয়া নহয় বা টেলত টুক এনকাৰেজ মানে স্বতঃস্পষ্টভাৱে কিন্তু আপোনাৰ যিখিনি সন্মুখত আহি যাব এইখিনিৰ বিষয়ে আপুনি শিকিব লাগিব টাৰ্গেট লেংগুৱেজ সেইটোৱে নেচাৰেল এপ্ৰ'চ ইমান ইম্পৰ্টেণ্ট নহয় বস্তুটো তথাপি জনাই দিছোঁ আৰু দেন আপোনালোকৰ এপ এঘাৰ নম্বৰত আহিলে কনষ্ট্ৰাকটিভিষ্ট এপৰিজ ষ্টুডেণ্টছ কনষ্ট্ৰাক্ট দেৰ নলেজ অন বিহাভ অফ প্ৰিভিয়াছ নলেজ যে ছাত্ৰটোৱাই কেনেকৈ শিকে আগৰ যোনটো পূৰ্বৱৰ্তী জ্ঞান আছে এইটোৰ ওপৰত ভিত্তি কৰি ছাত্ৰবোৰে শিকে টিচাৰ্ছ এক্ট অ'নলি লাইকেই ফেচিলিটেটৰ আৰু শিক্ষকে কিহৰ নিচিনা সহায় কৰে ফেচিলিটেটৰ হিচাপে কাম কৰে এক্টিভিটিছ এণ্ড এক্সাৰচাইজ আৰু দান বিভিন্ন ধৰণৰ কাৰ্য ছাত্ৰ ছাত্ৰীক দিয়া হয় এইটোকে কি বুলি কোৱা হয় কনষ্ট্ৰাকটিভিচ এভাৰজ বুলি কোৱা হয় যে ট'টেল ফিজিকেল ৰেচপন্স অৰ্থাৎ টি পি ইয়াৰ ট'টেল ফিজিকেল ৰেচপন্স ইচ এ মেথড অফ টিচিং লেংগুৱেজৰ ভকাবোলাৰী কনচেপ্ট বাই ইউজিং ফিজিকেল মুভমেণ্ট টু ৰি টু ৰিয়েক্ট টু ভাৰ্বেল ইনপুট তাৰমানে আপুনি সৰু শিশুক যেতিয়া ক'ব যে গ' তেতিয়া আপুনি দেখাই যাব যে এনেকৈ ক'লে জাম্পিং অৰ্থাৎ জাম্প কৰি দেখাই দিব এইটো এইটো পদ্ধতিত শিকোৱাকৈ কি বুলি কোৱা হয় ট'টেল ফিজিকেল ৰিছপন্স তলত এটা উদাহৰণ আছে এইখিনি বস্তু আপোনালোকে চাই যাওক ৰিয়া এ টিচাৰ অফ ক্লাছ টু ৰিয়া দ্বিতীয় শ্ৰেণীৰ এজনী শিক্ষয়িত্ৰী ইজ প্ৰেজেণ্টিং লেংগুৱেজ আইটেমছ আৰু কি কৰি আছে লেংগুৱেজ শিকাই আছে ইন হাৰ ইনষ্ট্ৰাকশ্যন তাইৰ ইনষ্ট্ৰাকশ্যনত এণ্ড দ্য লাৰ্ণাৰ্ছ আৰ ডুইং একজেক্টলি য়েছ শ্বি ইজ টেলিং দেন টু ডু হোৱাট ইজ দ্য হোৱাট ইজ শ্বি প্ৰেজেণ্টিং আৰু তাই কি কৰি আছে গতিকে ট'টেল ফিজিকেল ৰেচপন্স কৰি আছে ধৰা সৰু ছোৱালীকেইটা কৈ আছে যে যাম এতিয়া যামকৈ চং চিং ছিঙে চং তেতিয়া গান গাই আছে এনেকৈ যদি বড়োৰ বমবণ্টত যদি কিবা লেংগুৱেজ শিকোৱা হয় তেনেহ'লে এইটো কোৱা হয় ট'টেল ফিজিকেল ৰেচপন্স নিশ্চয় আপোনালোকে বুজি পাইছে তাৰপিছত আহিল আপোনালোকৰ চেণ্ডউইচ এভ্ৰ'চ ফৰেন লেংগুৱেজ ৰিপিট টুৱাইচ যেতিয়া আপোনাৰ ফৰেন লেংগুৱেজখন অ'ৰ টাৰ্গেট লেংগুৱেজখন দুবাৰ কিন্তু উচ্চাৰিত হ'ব তেতিয়া তাক চেণ্ডউইচ এভৰেজ বুলি কোৱা হ'ব আপোনালোকৰ বাৰ্গাৰ নিশ্চয় খাইছে বাৰ্গাৰটো কি থাকে মাজত কিছুমান চব্জি থাকে আৰু দুইফালে কি হয় আটাৰ তৰফ থাকে তাৰমানে আটাৰ ৰুটিৰ তৰফৰ নিচিনা দুফালে থাকিব গতিকে কি হয় মাজত বেলেগ এটা বস্তু থাকে এইটোকে ছেণ্ডউইচ এপ্ৰেছ বুলি কোৱা হয় যেনেকুৱা ইংৰাজীত কৈ আছে হি ইজ গয়িং তেওঁ গৈ আছে অসমীয়াত কি হ'ব তেওঁ গৈ আছে আৰু আকৌ ক'লে তেওঁ গৈ আছে তেনেহ'লে ইংৰাজীত কি হ'ব কোৱাচোন হি ইজ গয়িং গতিকে এইটো কি হ'ব চেণ্ডউইচ এপ্ৰেচ বুলি কোৱা হ'ব তাৰপিছত একেবাৰে শেষত আহিল আপোনালোকৰ ইঞ্চিডেণ্টেল মেথড দিছ মেথড ইজ অলছ' ন'ন এছ ক' ৰিলেশ্যন আৰু ৰেফাৰেঞ্চ মেথড অফ টিচিং এইটো কেতিয়াবা কেতিয়াবা আহি যায় যে ইনচিডেণ্টেল মেথড তাৰমানে কি ক' ৰিলেশ্যন কৰি এটাৰ লগত আন্তঃ সংলগ্ন কৰি শিকোৱা হয় এইটোকে ক' ৰিলেশ্যন বা ইঞ্চিডেণ্টেল মেথড বুলি কোৱা হয় ছ' বন্ধুসকল এইখিনিয়ে আছিল আপোনালোকৰ মেথডছ অফ টিচিং ইংলিছৰ এটা সম্পূৰ্ণ ক্লাছ টাইপছ অফ টিচিং ষ্ট্ৰেটাৰজি নাইবা মেথডছ অফ টিচিং ছ'চিয়েল ডিফাৰেণ্ট মেথড নাইবা ডিফাৰেণ্ট মেথডছ অফ টিচিং এইটো এটা ভিডিঅ' আৰু আজিৰ ভিডিঅ'টো মেথডছ অফ টিচিং ইংলিছ ইংৰাজীৰ শিক্ষণ পদ্ধতি অ'ৰ এপ্ৰ'চ অফ টিচিং ইংলিছ এই দুটা ভিডিঅ'ৰ জৰিয়তে আপোনালোকে কমচে কম আপোনালোকৰ অসম টেটত দুইৰ পৰা তিনি নম্বৰ পাব গতিকে বস্তুখিনি আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু মনত বস্তুখিনি সোমোৱাই ল'ব এনেকুৱা গোটেইবিলাক বস্তু একেটা ভিডিঅ'ত একেটা কিতাপত আপোনালোকে নাপাব গতিকে মই আতিগুৰি মাৰি সম্পূৰ্ণকৈ ডিটেইলছ ইয়াত দিবলৈ যত্ন কৰিছোঁ গতিকে ভিডিঅ'বোৰ আপোনালোকে সম্পূৰ্ণকৈ চাব চ' বন্ধুসকল শেষত এটা অনুৰোধ কৰিম আপোনালোকক ভিডিঅ'খন ভাল পালে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব ভাইৰেল কৰি দিব অসমৰ চৌকেকণে যাতে সকলোৱে ইয়াৰ উপকাৰ লাভ কৰিব পাৰে চ' বন্ধুসকল আজিৰ ভিডিঅ'টো এইখিনিয়ে সকলোকে শেষত ধন্যবাদ জনাই আজিৰ ভিডিঅ'টোৱে আমৰিছোঁ থেংক ইউ ফৰ ৱাচিং